রাজ্যবাসী দীপাবলীর আনন্দ নিমজ্জিত থাকার সময়তে উত্তর গুয়াহাটীত এক বিপরীত ছবি দেখা গল। উত্তর গুয়াহাটীর বহু অঞ্চলের বাসিন্দা দীপাবলী পালনত ব্যর্থ হল। কৃত্রিম বানর মাজত আবদ্ধ মধুপুর, কটাক বাজার আর রুদ্রেশ্বরের বহু পরিয়াল। নব্বই বছরীয় মানুহ ঘৰত বেমাৰ হৈছি, পৰি আছো, ডক্টৰৰ মানুহৰো যাব নোৱাৰো। মানুহ দেৱালী পালন কৰে, আমি ঘৰত কানি আছো। পালন কৰিব নোৱাৰিলে দীপাৱলী কেনেকৈ? বছৰ বছৰ পানীৰ মাজত আৱদ্ধ হৈ লোকসকলে কেৱল ঘৰতে চাকি গুচি জ্বলাই কৃত্ৰিম বানৰ পৰা ৰক্ষা কৰাৰ প্ৰাৰ্থনা জনালে ভগৱানক। আমি ভাড়া ঘৰতে আছো, এতিয়া পানীত থাকি ক'তো ঘৰত থাকিব নোৱাৰো, বেলেগৰ ঘৰতে আছো এতিয়া। আৰু ইমান ৰাইজে আমাক বিচাৰ কৰা নাই। আমি হেৰি ষাঠি বছৰে বুঢ়া মানুহটোক লাইন নাই, ৰাস্তা নাই, কিমান কষ্ট কৰি আছোঁ। একে দেৱালী পালন কৰিব নোৱাৰিলোঁ, এনেকৈ ওপৰত তাতে আছোঁ, দেৱালী খেদিলোঁ, দেৱালী কৰিবই নোৱাৰিলোঁ এনেকৈ পানীৰ মাজত। পানীৰ মাজত ছমাহে আৱদ্ধ হৈ চৰ্মৰোগত আক্ৰান্ত বহু লোক। শতায়ু গৰকা এগৰাকী বৃদ্ধাই দেৱালীৰ দিনটোত মৰ্মবেদনা প্ৰকাশ কৰিলে। উত্তৰ গুৱাহাটীৰ পৰা দীপেন বায়নৰ ৰিপৰ্ট, DA 365।